নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানলৈ অসমৰ পৰা যাব মুঠ 110 জন লোক মুকলি অনুষ্ঠানৰ বাবে অসমৰ পৰা পঠিয়াব বহু সামগ্ৰী 14 জানুৱাৰীত ৰাম মন্দিৰলৈ ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানলৈ অসমৰ পৰা পঠিওৱা হ'ব চাপা ডালচেনি জলকিয়া তেজপাত আদাকে ধৰি 8 টন সামগ্ৰী 20 জানুৱাৰীত অযোধ্যাত গৈ পাবলৈ অসমৰ পৰা পঠিওৱা হ'ব সামগ্ৰীসমূহ ৰাম মন্দিৰ উদ্বোধনী অনুষ্ঠানলৈ অসমৰ পৰা যাব মাজুলীৰ সত্ৰাধিকাৰ ননিগোপাল গোস্বামী জনাৰ্দন দেৱগোস্বামী পীতাম্বৰ দেৱগোস্বামীৰ লগতে শংকৰ সংঘৰ পদাধিকাৰ ৰাম মন্দিৰ মুকলি অনুষ্ঠানত থাকিব সত্ৰ মহাসংঘৰ সভাপতি সম্পাদক কামাখ্যাৰ বৰদলৈ কবিন্দ্ৰ শৰ্মা ৰাম মন্দিৰ মুকলি অনুষ্ঠানৰ বাবে অযোধ্যালৈ ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা 14 জানুৱাৰীত ৰাম জন্মভূমিলৈ ৰাওনা হ'ব ৰেলখন 16 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব ৰেলখন আগৰতলাৰ পৰাও 16 জানুৱাৰীত যাব আন এখন ৰেল ৰাম মন্দিৰ দিয়াৰ বাবে অযোধ্যালৈ নিয়া হৈছে মহাবাহু ব্ৰহ্মপুত্ৰৰ পৰা পানী লগতে গুৱাহাটীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ পৰা লৈ যোৱা হৈছে মাটি পুনৰ এপিএছচি কেলেংকাৰী জেৰাৰ সন্মুখীন হ'ব পাৰে ৰাকেশ পাল সামিদুৰ ৰহমান বসন্ত তোলেৰ লগতে ৰাকেশ পালকো এছ আই টি জেৰাৰ সম্ভাৱনা বিকাশ শৰ্মাৰ জামিনৰ বিৰোধিতা নকৰিলে এছ আই টি কাইলৈ পুনৰ ৰাজ্যত শিলাবৃষ্টিৰ সম্ভাৱনা ডিমা হাছাও পশ্চিম কাৰ্বি আংলঙৰ লগতে মুঠ 6টা স্থানত হ'ব শিলাবৃষ্টি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে তথ্য প্ৰচণ্ড শীতে কঁপাব ৰাজ্য তেজপুৰৰ ভূমি কেলেংকাৰীত আৰু দুজনক গ্ৰেপ্তাৰ লোক দুজনে দালালৰ পৰা ক্ৰয় কৰিছিল ভূমি ধৃত দুই বিল্ডাৰ অজয় শৰ্মা আৰু পংকজ বিশ্বাস তেজপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুয়োজনকে দেৱজিত নাথৰ পৰা ক্ৰয় কৰিছিল পাঞ্জাবাৰী এডোখৰ ভূমি বালাজী কনষ্ট্ৰাকশ্যনৰ বাবে ক্ৰয় কৰা হৈছিলে ভূমিখিনি এপিএছচি কেলেংকাৰীত পুনৰ তিনি বিষয়ালৈ চমন জাৰি কৰা হৈছে কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকালৈ জাননী জাৰি কৰা হৈছে 26 ডিচেম্বৰত এছ আই টিত হাজিৰ হ'ব লাগিব দুই তথাকথিত বিষয়া জুইৰ বিৰুদ্ধে নম্বৰ জালিয়াতিৰে চাকৰি লোৱাৰ অভিযোগ কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকা গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে 2 জানুৱাৰীত এছ আই টিত হাজিৰ হ'ব লাগিব এপিএছ নন্দিনী কাকতি কামাখ্যা মন্দিৰ হনুমান মন্দিৰ আৰু উগ্ৰতৰা দেৱালয়ত পূজা অৰ্চনা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দেশৰ ৰাইজৰ মংগলৰ বাবে এই পূজা কৰা হৈছে বুলি জানিবলৈ দিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ৰাম মন্দিৰ মুকলিক লৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ক'লে যে কথা আৰু কামৰ মাজত আমাৰ চৰকাৰৰ মিল আছে কংগ্ৰেছৰ 60 বছৰীয়া শাসনকালত সেয়া হোৱা নাছিল দেশত কেইবা কোটি দৰিদ্ৰ জনতাক মোদী চৰকাৰে সকাহ দিছে কংগ্ৰেছে যিটো কেতিয়াও কৰিব পৰা নাছিল নগাঁৱৰ গৰু চুৰিত নামিল আৰক্ষীৰ দুই পুত্ৰ নিশা গৰু ছাগলী চুৰি কৰি ড্ৰাগছ ক্ৰয় কৰিবলৈ আহোঁতেই দুই চোৰক আটক কৰিলে ৰাইজে বিলাসী আইটেন বাহনত উদ্ধাৰ হৈছে চুৰি হোৱা গৰু ছাগলী নিশা নগাঁৱত গৰু আৰু ছাগলী চুৰি জুৰীয়া ড্ৰাগছ ক্ৰয় কৰিবলৈ আহোঁতেই ৰাইজে আটক কৰে কিশোৰ এই দুই চোৰক আটকাধীন এজন কিশোৰ অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়া হোৱাৰ বিপৰীতে আন এজন কিশোৰৰ পিতৃ কৰ্মৰত আৰক্ষী হাবিলদাৰ ধৃত কিশোৰ দুজনৰ ঘৰ হৈছে ৰহাৰ সৰাগত খটখটিত জব্দ হৈছে বৃহৎ পৰিমাণৰ গুলী যাত্ৰীবাহী বাছত গুলীভৰ্তি বেগ জব্দ কৰা হৈছে ডিমাপুৰৰ পৰা বোকাজান অভিমুখী বাছত গুলী উদ্ধাৰ হৈছে গুলীভৰ্তি বেগসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত নগাঁও চামগুৰি গগন বৰা আৰু তৌফিক আহমেদ দুইৰে পৰা জব্দ হৈছে AK-47 আৰু ইনচাচ ৰাইফলৰ 6টা মেগজিন জব্দ হৈছে 7.62 mm পিষ্টলৰ 90টা গুলী আৰু 5.56 mm পিষ্টলৰ 60টা গুলী গুলীভৰ্তি বেগটো আছিল এগৰাকী RAF জোৱানৰ ডিমাপুৰ ষ্টেচনৰ পৰা চুৰি হৈছিল বেগটো কঢ়িয়াই নিয়াৰ বাবদ গগন তৌফিকক 600 টকা দিয়া হৈছিলে নুমলীগড়ৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত ট্ৰাকে মহতিয়ালে মাৰুতি ৱাগেনৰ বাহনক ট্ৰাকৰ খুন্দাত বিধ্বস্ত হয় ৱাগেনৰ বাহনৰ সন্মুখভাগ দুৰ্ঘটনা নিহত আৰু আহত হৈছে দুজনকৈ লোক গুৰুতৰভাৱে আহত আলী হুছেইন নামৰ লোকজন চিকিৎসালয়ত মৃত্যু হৈছে অতি সংকটজনক অৱস্থাত জিয়াউৰ হুছেইন আৰু ৰিজৱাৰ হুছেইনক GMCHত ভৰ্তি কৰা হয় আহত দুয়োৰে অৱস্থা অতি সংকটজনক নৱবৰ্ষ বুলি মদ খালে একো বেয়া কথা নহয় পিকনিকস্থলীত আহি মদ নাখাওঁ বুলি কোৱাটোহে ঠিক কথা নহয় পিকনিকস্থলী মুকলি কৰি বিধায়ক অতুল বৰাই দিলে পুৰা পানৰ বিধান বিধায়ক বৰাৰ মতে পিকনিকস্থলীত আহি মদ নাখাওঁ বুলি কোৱাটো ঠিক কথা নহয় জম্মু কাশ্মীৰৰ ৰাজৌৰীত সন্ত্ৰাসবাদী ভয়ংকৰ এবছৰ পিছৰে পৰা সেনাৰ তীব্ৰতৰ অভিযান আক্ৰমণস্থলীৰ পৰা আজি উদ্ধাৰ কৰা হয় 3জন সেনা জোৱানৰ মৃতদেহ ইতিমধ্যে পুঞ্চ আৰু ৰাজৌৰীত মোবাইল ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে বিশেষ সূত্ৰৰ মতে উগ্ৰপন্থী আক্ৰমণৰ সৈতে জড়িত থকাৰ সন্দেহত সোধা পোছাৰ বাবে 7-8জন লোকক আটক কৰা হৈছে শুকুৰবাৰে নিশা জম্মুস্থিত হোৱাইট নাইট কৰ্পছৰ জেনেৰেল অফিচাৰ কমাণ্ডিং লেফটেনেণ্ট জেনেৰেল সন্দীপ জৈন আৰু আৰক্ষী সঞ্চালক প্ৰধান RR শ্বাইন এম্বুছৰ স্থান পৰিদৰ্শন কৰে ৰঙাপাৰাৰ 1নং নামনি গাঁৱত 7,000 টকাত সন্তানক বিক্ৰী কৰে পিতৃ মাতৃয়ে অৰুণাচলৰ দিৰাঙৰ 5 বছৰীয়া সন্তানক বিক্ৰী কৰিলে পিতৃ মাতৃয়ে পিতৃ হাকিম আলী আৰু মাতৃয়ে বিক্ৰী কৰিলে সন্তানটি 5 দিন পূৰ্বে কাম বিচাৰি গৈছিল দুয়োগৰাকী উভতি আহিবলৈ হাতত পইচা নথকাত বিক্ৰী কৰিলে সন্তানক ৰঙাপাৰালৈ উভতি অহাত ৰাইজে ধৰি দুয়োকে কথালে আৰক্ষীক পূৰ্বেও দুয়ো আন এটি সন্তানক বিক্ৰী কৰিছিল বালিপৰাত
24 ঘণ্টা দেখত নতুন কৈ কোভিডত আক্রান্ত 752 জন শুক্রবার দিনটো কোভিড আক্রান্ত হৈ 4 জনৰ মৃত্যু হৈছে এই পৰ্যন্ত দেখত কোভিড আক্রান্ত হৈ 20 জনৰ মৃত্যু হৈছে বৰ্তমান কোভিড সক্রিয় ৰোগীৰ সংখ্যা 3420 জন কেৰালাত সৰ্বাধিক কোভিড আক্রান্ত মৃত্যু হৈছে ভাৰতত কোভিডৰ নতুন ভেৰিয়েন্ট JN.1ত আক্রান্ত হৈছে 22 জন ইয়াৰে 21 জন গোৱা আৰু এজন কেৰালা তামিলনাডু মহাৰাষ্ট্র কৰ্ণাটকত আক্রান্ত হৈছে বহু লোক তেলেঙ্গানা পুটুচেৰী দিল্লী আৰু গুজৰাটত আক্রান্ত হৈছে কেবাজন লোক মহানগৰী ডাউনটাউন স্কুলৰ চিত্র প্ৰদৰ্শনী প্ৰদৰ্শন কৰা হয় বিদ্যালয়খনৰ সৃষ্টিশীল মনৰ কণ কণ শিক্ষাৰ্থীৰ চিত্ৰ এই অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকে কলা আৰু শিল্প মহাবিদ্যালয়ৰ প্ৰবক্তা ৰাতুল চন্দ্ৰ গগৈ চিত্ৰ প্ৰদৰ্শনীত অংশগ্ৰহণ কণ কণ শিক্ষাৰ্থীক অনুপ্ৰেৰণা যোগায় কলা আৰু শিল্প মহাবিদ্যালয়ৰ প্ৰবক্তাগৰাকীয়ে চিত্ৰ প্ৰদৰ্শনীৰ জৰিয়তে সংগ্ৰহ হোৱা ধন দান কৰা হয় সহায়িকা নামৰ বেচৰকাৰী সংস্থাটোক উল্লেখযোগ্য যে বিশেষভাৱে সক্ষম শিশুক সহায় কৰি আহিছে সহায়িকা নামৰ বেচৰকাৰী সংস্থাটোৱে ক্রিকেট জগতের নতুন যুগ এম্পায়ার নহয় স্টাম্পেই দিব খেলার প্রতিটি নির্ণয় স্টাম্পর রঙে নির্ণয় করব আউট সিক্স ফোর নো বল ক্রিকেট জগতের বাবে নতুন উদ্ভাবন হয়ে আছে ইলেকট্রো উইকেট স্টাম্প খেলার প্রতিটি বলের সংকেত দিব ইলেকট্রো উইকেট স্টাম্প খেলার অগ্রগতির লগে ঘনে ঘনে সলনি হব ইলেকট্রো স্টাম্পর রং আর স্টাম্পর রঙে দিয়ে যাব খেলার প্রতিটি নির্ণয় ইলেকট্রো স্টাম্প রঙা রঙের উজ্জ্বলি উঠিলে প্যাভিলিয়নমুখী হব লাগবে ব্যাটসম্যান চৰাইদেউ হাপেখাটিত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত প্ৰায় 15 লাখৰো অধিক সম্পত্তি ভস্মীভূত হৈছে দণ্ডেশ্বৰ ফুকন নামৰ ব্যৱসায়ীজনৰ বাসগৃহত থকা গুদামত অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিকাণ্ডত টেণ্ট হাউচৰ সা সামগ্ৰীৰ লগতে ছাউণ্ড ছিষ্টেম জেনেৰেটৰ জাহাজ আছে অগ্নি নিৰ্বাপক বাহিনী তৎপৰতাত অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হয় বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ মহানগৰী লখৰাজ কিজিত প্ৰাগ বৰদিন পালন বৰদিনৰ লগত সংগতি ৰাখি শিশুসকলৰ মাজত নৃত্য গীত আৰু চিত্ৰাংকন প্ৰদৰ্শনী অনুষ্ঠিত কৰা হয় নগাঁৱৰ বগলাজানত হাতী মানুহৰ সংঘাত বগলাজান বাহকাবাৰী আৰু গুইমাৰীত প্ৰায় সপ্তাহ ধৰি অব্যাহত আছে বন্যশস্যৰ উপদ্ৰৱ প্ৰায় 200টা হাতীৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলবাসী নাঙৰি কিচাম দীঘলি কিচাম আৰু ডাবলু কিচামৰ কৃষকৰ পথাৰ ধান খাই তহিলং কৰাৰ লগতে নিশা বগলাজানৰ অমল হীৰাৰ বাসগৃহ ভাঙি পেলালে বন্যহস্তী বৃহৎ যাত্ৰীয়ে কামপুৰ বন বিভাগৰ লোক উপস্থিত হয় যদিও ঘন জংঘলত আশ্ৰয় লোৱা বন্যহস্তী যাকটো খেদিবলৈ সক্ষম হোৱা নাই বন বিভাগ উত্তৰ গুৱাহাটী মাজগাঁও ফেৰীঘাটত মৃতদেহ উদ্ধাৰ মৃতদেহটো উত্তৰ গুৱাহাটী মাজগাঁৱৰ জয়শ্ৰী প্ৰসাদৰ মানসিকভাৱে দুৰ্বল লোকজন বুধবাৰৰ পৰা নিখোজ হৈ আছিল নদী আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে ব্ৰহ্মপুত্ৰ নৈসৰ্গিক পৰিৱেশৰ মাজত গুৱাহাটীত মুকলি কৰা হ'ল এখন পিকনিক স্থলী নুনমাটিৰ পৰা মাত্ৰ কেইকিলোমিটাৰ নিলগত অৱস্থিত নুনমাটি পিকনিক স্থলী ৰাইজৰ বাবে মুকলি কৰা হয় তেজপুৰ সমষ্টিৰ পিঠা গতুৰ পৰা মুকলি কৰে পিকনিক স্থলীখন কাজিৰঙাৰ কহৰা বনাঞ্চলত অন কেমেৰা খামুনৰ কাছ চিকাৰ টুৰিষ্ট গাইড টকবি কালিৰ কেমেৰাত বন্দী হৈছে এই দৃশ্যটো টকিবে দুজন বিদেশী পৰ্যটক আৰু এজন ভাৰতীয় পৰ্যটকক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাই থকাৰ সময়তে ঘটনাটো সংঘটিত হয় এই দৃশ্য দেখি আপ্লুত হৈ পৰে দেখি বিদেশি পৰ্যটক বৰ্তমান কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ জলাশয়সমূহ ভৰি পৰিছে পৰিভ্ৰমী পক্ষীৰে কাজিৰঙা মনোমোহা পৰিৱেশে মোহিত কৰিছে দেখি বিদেশী পৰ্যটকসকলক নৱবৰ্ষৰ প্ৰাক্ষণত পৰিবহণ বিভাগৰ উদ্যোগত সজাগতামূলক অনুষ্ঠান গুৱাহাটী নেহৰু ষ্টেডিয়ামত সজাগতামূলক কাৰ্যসূচী পথ দুৰ্ঘটনা ৰোধৰ ক্ষেত্ৰত সজাগতা সৃষ্টি কৰাৰ উদ্দেশ্যে আয়োজন কৰা হয় সজাগতামূলক কাৰ্যসূচী পৰিবহণ বিভাগৰ সজাগতামূলক কাৰ্যসূচীত উপস্থিত থাকে এ ডি চি অনুৰাগ ৰুদ্ৰ জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ প্ৰাণজিৎ শইকীয়া অঞ্জন জ্যোতি চৌধুৰীকে ধৰি বহুকেইগৰাকী গণ্যমান্য ব্যক্তি জালুকবাৰীত সংঘটিত পথ দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা ছাত্ৰকেইজনৰ হৈ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হয় বিশিষ্ট শিক্ষাবিদ ডক্টৰ হীৰেণ গোহাঁই কুটেশ্বী মন্ত্ৰবা আশুৰ নেতৃত্বৰ আশুক জন্ম লগ্নৰে পৰা হীৰেণ গোহাঁই ছাৰে সমালোচনা কৰি আহিছে আশুক সমালোচনা কৰাটো হীৰেণ গোহাঁই ছাৰৰ বাবে কোনো নতুন কথা নহয় এই মন্তব্য কৰে আশু সভাপতি উৎপল শৰ্মাই কাৰ বিৰোধী আন্দোলন ৰাজপথৰ সমান্তৰালকৈ আদালততো অব্যাহত থাকিব বুলি মন্তব্য কৰিলে উৎপল শৰ্মাই উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ৰ তৰা 200 শতাধিক গোচৰৰ 53খনেই অসম তথা উত্তৰ পূৰ্বাঞ্চলত ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিল ৰঙিয়াৰ উদিয়ানা গাঁৱৰ ৰাইজ ৰাইজে ড্ৰাগছৰ বিৰুদ্ধে অনুষ্ঠিত কৰিলে ৰাজহুৱা সভা উল্লেখযোগ্য যে বিগত কেইবা বছৰ ধৰি ব্যাপক হাৰত গাঁওখনত বৃদ্ধি পাবলৈ ধৰিছে ড্ৰাগছ সৰবৰাহকাৰীৰ লগতে ড্ৰাগছ সেৱনকাৰী নৱপ্ৰজন্মক ড্ৰাগছৰ কৰাল গ্ৰাহৰ পৰা মুক্ত কৰিবলৈ একগোট হৈছে ৰঙিয়াৰ উদিয়ানা গাঁৱৰ ৰাইজ গাঁওখনৰ সচেতন ৰাইজে মিলি বিগত কিছুদিন ধৰি দিনে নিশাই পহৰাৰ ব্যৱস্থা কৰি কেইবাজনো ড্ৰাগছ আসক্ত যুৱকক আৰক্ষীক গতাই দিয়ে
উদালগুৰি এজন ব্যতিক্ৰমী শিক্ষক মিগেন ফুটধৰ নামৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকগৰাকীয়ে নিজৰ শিক্ষকতাৰ দায়িত্ব সুন্দৰভাৱে পালন কৰাৰ উপৰিও এগৰাকী আদৰ্শ খেতিয়ক ৰূপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে উদালগুৰি টঙলাৰ জংগলপাৰাৰ শিক্ষক মিগেন ফুটধৰে বিগত তিনি বছৰে ৰাইজৰ প্ৰায় 12 বিঘা মাটি লিজত লৈ ৰবি শস্যৰ খেতি কৰি উপাৰ্জন কৰি আহিছে 7 লাখ টকা ফুলকবি বন্ধাকবি সৰিয়হ মটৰ গাজৰ আলু ৰঙালাও জিকা আদা গাজৰ পানীলাও বেঙেনা আদি খেতি কৰি উপাৰ্জন কৰাৰ লগতে আন 10জনৰ বাবে আদৰ্শ দাঙি ধৰিবলৈ সক্ষম হৈছে বৃদ্ধিছে স্থাপন কৰা মৰণৈ চাহ বাগিচাত বৰদিনৰ প্ৰস্তুতি বৰদিন উপলক্ষে সজাই পৰা তোলা হৈছে চাহ বাগিচাখনৰ গীৰ্জাঘৰ বৰদিনৰ বাবে বাগিচাখনৰ ল'ৰা ছোৱালীসকলে নৃত্য গীতৰ আখৰা কৰিছে যান্ত্ৰিকতাৰ বিপৰীতে কাজিৰঙাত মুকলি প্ৰাকৃতিক পৰিৱেশত আপোন পাহৰা হৈ পৰিছে মুম্বাইৰ পৰ্যটকসকল কাজিৰঙা দৰ্শন কৰি এডৰা শাকনি বাৰীত উপস্থিত হলহি মুম্বাইৰ পৰ্যটকৰ এটা দল কাজিৰঙালৈ অহা দেখি বিদেশী পৰ্যটকক অসমৰ কৃষিজাত শাক পাচলি তথা ঔষধি গছৰ ধাৰণা দিয়াৰ পৰিকল্পনাৰে গোলাপ শইকীয়াই আৰম্ভ কৰিছে এখন কৃষি পাম গোলাপ শইকীয়াৰ এই কৃষি পৰ্যটনৰ পৰিকল্পনা গুষ্ম আদৰণি জনালে বহিৰাজ্যৰ পৰ্যটকসকলে ৰঙালাও আলুৰ পৰা আৰম্ভ কৰি বিভিন্ন শাক পাচলিৰ মাজত এক নতুনত্ব লাভ কৰি পৰ্যটকৰ মন্তব্য কৃষি পৰ্যটনৰ অধিক প্ৰসাৰতাৰ প্ৰয়োজন আছে কিয়নো ৰাজ্যৰ লোক সংস্কৃতি তথা জনজীৱন প্ৰতিফলিত হয় কৃষি পৰ্যটনৰ যোগেদি আনহাতে মুকলি আকাশৰ তলত স্থাপন কৰা টেণ্টৰ ভিতৰত নৈশ যাপন পৰ্যটকসকলৰ বাবে আন এক বিশেষ অভিজ্ঞতা পৰ্যটকৰ নৈশ যাপনৰ বাবে কৃষি পামৰ লগতে গোলাপ শইকীয়াই ওৱান হৰ্ণ ৰাইনো নামেৰে মুকলি আকাশৰ তলত সুন্দৰকৈ নিৰ্মাণ কৰিছে কেইটামান টেণ্ট শোণিতপুৰৰ বৰচলাৰ নিচলামাৰীত কৃষকৰ সেউজ বিপ্লৱ 1000 বিঘাতকৈ অধিক মাটিত শতাধিক কৃষকে কৰিছে আলু খেতি প্ৰতি কিলোত 18-20 টকা পাইকাৰী দৰত বিক্ৰী কৰিছে উৎপাদিত আলু উল্লেখযোগ্য যে বৰচলাৰ নিচলমাৰী অঞ্চলটোত শোণিতপুৰ জিলাৰ ভিতৰতে সৰ্বাধিক আলু খেতি হয় অঞ্চলটোৰ উৎপাদিত আলুৱে এতিয়া দখল কৰিছে শোণিতপুৰৰ প্ৰতিখন বজাৰ প্ৰতি বিঘা মাটিত 30 কুইণ্টলকৈ আলু উৎপাদন হোৱা বুলি জানিবলৈ দিছে কৃষকসকলে ইজৰাইল হামাছৰ যুদ্ধত এই পৰ্যন্ত মৃত্যু হৈছে 20,000 লোকৰ ইজৰাইল স্থল আক্ৰমণত নিহতৰ সংখ্যা বৃদ্ধি পাইছে পূৰ্বতকৈ ৰাষ্ট্ৰসংঘই প্ৰকাশ কৰা তথ্য অনুসৰি গাজাত বৃদ্ধি পাইছে সাধাৰণ লোকৰ মৃত্যুৰ সংখ্যা একেদৰে গাজাৰ পৰা স্থানচ্যুত হৈছে 85% লোক 1.5 লাখতকৈ অধিক লোকে অনাহাৰে দিন কটাইছে গাজা ষ্ট্ৰীপত ইফালে ৰাষ্ট্ৰসংঘৰ মজিয়াত গাজাৰ সাহায্য প্ৰেৰণ আৰু যুদ্ধবিৰতি সম্পৰ্কত নিৰাপত্তা পৰিষদত পুনৰ ভোট গ্ৰহণ অনুষ্ঠিত হয় ভেটো ক্ষমতা থকা আমেৰিকাই এই ভোটগ্ৰহণ প্ৰক্ৰিয়াত নিজৰ স্থিতি প্ৰকাশ কৰাৰ বিপৰীতে নিৰাপত্তাজনিত কাৰণত গাজাত প্ৰৱেশ কৰা সামগ্ৰীসমূহ পৰীক্ষা কৰাতহে গুৰুত্ব দিয়ে লগতে গাজাৰ যুদ্ধবিৰতি আৰু সাহায্য প্ৰদানৰ ক্ষেত্ৰত ৰাষ্ট্ৰসংঘই বিচৰা দায়িত্ব নস্যাত কৰে এতিয়াও নিৰাপত্তা পৰিষদত ভোটগ্ৰহণ সম্পূৰ্ণ হোৱা নাই মংগলদৈ দুখন বিদ্যালয় একত্ৰীকৰণক লৈ আহুকালৰ সৃষ্টি বিদ্যালয় দুখন একত্ৰীকৰণৰ সময়ত ওলাই পৰিছে শিক্ষা বিভাগৰ প্ৰকৃত স্বৰূপ আৰ টি আই পোহৰলৈ আহিছে ভয়ংকৰ তথ্য ভুৱা ছাত্ৰ ছাত্ৰী দেখুৱাই চলি আছে মংগলদৈ নগৰবাহী হাইস্কুল উত্তৰ গুৱাহাটী দিহিং সত্ৰত চোৰৰ চাফাই অভিযান আই আই টি গুৱাহাটীৰ বিষয়া শেৱালী মহাজন আৰু দীপন লাল বৈশ্যৰ ঘৰত চোৰৰ লুটপাত চোৰে লুটি নিলে সোণৰ আ অলংকাৰ নগদ ধন গৃহস্থ নথকাৰ সুযোগত চোৰে চলালে লুটপাত বাক্সাৰ ভাৰত ভূটান সীমান্তত উন্নয়নৰ ফুপুলা স্বৰূপ বিকল কোটিটকীয়া পানী যোগান আঁচনি যাৰ বাবে নদী নিজৰা পানী খাবলগীয়া হৈছে লেব্ৰা শান্তিপুৰৰ অৰ্ধশতাধিক পৰিয়ালে লেব্ৰা শান্তিপুৰত বিগত 2018-19 বৰ্ষত সজল আঁচনিৰ অধীনত জনস্বাস্থ্য কাৰিকৰী বিভাগে নিৰ্মাণ কৰিছিল আঁচনিখন আৰু এই আঁচনিখনে কিছুদিন পানী যোগান ধৰিবলৈ সক্ষম হৈছিল যদিও সম্প্ৰতি ভেকু ভাওনাত পৰিণত হয় উত্তৰ গুৱাহাটীৰ ৰাজপথত জাইকা তথা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মৰণ ফাণ্ড পানীৰ পাইপ বহুৱাৰ নামত ৰাজপথৰ কাষে কাষে খন্দা গাঁত উন্মুক্ত হৈ আছে যাৰ ফলত যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটনৰ আশংকা প্ৰকাশ কৰা হৈছে আগন্তুক 25-30 বছৰত বিটিআৰত কোনো উগ্ৰবাদ বা অস্ত্ৰ আন্দোলন হ'ব নোৱাৰে এতিয়া বৰুভূমিত এন এল এফ বি বুলি একো নাই মুছলপুৰত অসম ভূমি সংৰক্ষণ বিভাগৰ এক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰি মন্তব্য কৰে মন্ত্ৰী উৰ্খাও গৌৰৱ ব্ৰহ্মাই লগতে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী উৰ্খাও গৌৰৱ ব্ৰহ্মাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশ সন্দৰ্ভত কয় যে কংগ্ৰেছ দুৰ্বল দল যাৰ বাবে সোনকালে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিছে ইউ পি পি এল শক্তিশালী দল নিৰ্বাচনৰ দিন ঘোষণা হ'লে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব গৰু বা ট্ৰেক্টৰে নহয় এবাৰ ধানৰ মৰণা মৰাৰ নতুন কৌশল বাইকৰ কলিয়াবৰৰ কুঠৰী কাষৰীয়া কাৰ্বি আংলঙৰ ৰঙাগড়াত এইদৰে বাইকেৰে মাৰিছে ধানৰ মৰণা যি দৃশ্য এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে যাই আহম হাস্পাতালৰ তৎপৰতাত পুনৰ ৰঙীন সপোন দেখিবলৈ আৰম্ভ কৰিছে এগৰাকী বিশেষভাৱে সক্ষম কিশোৰীয়ে এক জটিল ৰোগত আক্ৰান্ত হৈ খোজকাঢ়িব নোৱাৰা হৈছিলে কিশোৰীগৰাকী আৰ্জিনা বেগম নামৰ কিশোৰীগৰাকী হোজাই আহম হাস্পাতালত অস্ত্ৰোপচাৰৰ পিছত ক্ৰমাৎ সুস্থ হ'বলৈ আৰম্ভ কৰিছে
হোজাই যমুনা জলসিঞ্চন প্রকল্পত অবাধ দুর্নীতির গুরুতর অভিযোগ নীলবাগান উপসংমন্ডল এলাকাত রক্ষণাবেক্ষণ আর মেরামতির টাকা ঠিকাদারে আত্মসাত করার অভিযোগ বিভাগীয় নীতি নিয়ম উলঙ্ঘা করে ঠিকাদারে মইমতালে কাম করার অভিযোগ নলার পেট কাটিং করা কামত নীতিবিরুদ্ধভাবে বনুয়ার সলনি জেসিপি লগাই কাম করার সৃষ্টি হয়েছে প্রতিক্রিয়া জলসিঞ্চন প্রকল্পের বিভিন্ন ঠাইত থাকা গেট সমূহ রক্ষণাবেক্ষণ আর মেরামতির নামতো চরম অনিয়ম তদন্তের দাবি স্থানীয় রাইজের পাহৰণি গৰ্ভত গ্ৰুটিংছ কাৰ্ড যান্ত্ৰিকতাই যেন কাঢ়ি নিছে মানুহৰ মাজৰ ঐক্যতা যান্ত্ৰিকতাৰ গ্ৰাহত যেন লাহে লাহে অতীত হৈ পৰিল গ্ৰুটিংছ কাৰ্ড স্মৃতিৰ মন্থন কৰি নষ্টালজিক সেই প্ৰজন্ম ডিব্ৰুগড় আঁচনি ৰূপায়ণৰ নামত ঠিকাদাৰী প্ৰতিষ্ঠানৰ চৰম কাণ্ড জ্ঞানহীনতা কোনো পথ নিৰ্দেশনা ছিগনেল নিদিয়াকৈ ঠিকাদাৰী প্ৰতিষ্ঠানে খণ্ডাঘাটত সোমাল বাহন আহত দুজন যুৱক অমৃত আঁচনিত নিয়োজিত কোম্পানীয়ে ডিব্ৰুগড় চহৰত য'তে ত'তে গাঁত খান্দি সৃষ্টি কৰিছে সন্ত্ৰাসৰ মুখ্যমন্ত্ৰী ডিব্ৰুগড়ৰ জিলা আয়ুক্তক নিৰ্দেশকো বুঢ়া আঙুলি ঠিকাদাৰী প্ৰতিষ্ঠানত নবীন চন্দ্ৰ বৰদলৈ ইণ্ডোৰ ষ্টেডিয়ামত 22 ডিচেম্বৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে ৰাজ্যিক কাৰাটে চেম্পিয়নশ্বিপ সদৌ অসম কাৰাটে সন্ধাৰ উদ্যোগত অনুষ্ঠিত হৈছে প্ৰতিযোগিতা ৰাজ্যিক কাৰাটে চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিছে আটাইকেইখন জিলাৰ 5,000 খেলুৱৈ প্ৰতিযোগিতাখনত ছাব জুনিয়ৰ কেডেট জুনিয়ৰ 21 অনুৰ্ধৰ আৰু ছিনিয়ৰ পৰ্যায়ত কাটা আৰু কমিটি শাখাত ল'ৰা ছোৱালী উভয় অংশগ্ৰহণ কৰিছে গোলাঘাটৰ এজন যুৱকক উচ্চ প্ৰশংসা কেন্দ্ৰীয় চৰকাৰৰ ৰেল তথা যোগাযোগ মন্ত্ৰী অশ্বিনী বৈষ্ণৱ সৈয়দ বাদ্ৰল নামৰ যুৱকজনে মৰাপাটৰ পৰা বেগ প্ৰস্তুত কৰি দখল কৰিবলৈ সক্ষম হৈছে বিশ্ব বজাৰ এফডিএছ বেগ এণ্ড ক্ৰাফ্ট কোম্পানী নামেৰে নামাকৰণ কৰি 2020 বৰ্ষৰ লকডাউনৰ সময়ৰ পৰা আৰম্ভ কৰা এই ব্যৱসায়ে সফলতাৰ মুখ দেখিছে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ উপৰিও বিশ্বৰ 35খন দেশলৈ ভাৰতীয় ডাকৰ জৰিয়তে বেগ ৰপ্তানি কৰিছে গোলাঘাটৰ সৈয়দ বাদ্ৰল আছাদে কামপুৰত বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ হৈছে প্ৰায় 31টাকৈ বিলাতী সুৰা কাৰ্টন জব্দ কৰিবলৈ সক্ষম হৈছে কামপুৰ আৰক্ষীয়ে নগাঁৱৰ পৰা ৰজাগাঁৱলৈ নি থকা অৱস্থাত কপিলি দলঙত জব্দ কৰা হৈছে সুৰাখিনি আটক হৈছে টেম্পো চালক বিনু বৰা দীর্ঘদিন ধরে সরকারক রাজহ ফাঁকি দিয়ে অবৈধভাবে সুরার রমরমিয়া ব্যবসায় চলাই আছিল একাংশ অসাধু ব্যবসায়ী জব্দ করা সুরাখিনির মূল্য প্রায় 1,30,000 টাকা নীরব দর্শকর ভূমিকাত কামপুর আবকারী বিভাগ ইপিনে সুরাখিনি জব্দ করে কামপুর আরক্ষী গতাই দিয়ে চাপর মুখ আবকারী অরুণাচল প্রদেশের প্রাক্তন বিধায়কর হত্যার বিরুদ্ধে প্রতিবাদ ইউমসেন মাটির হত্যার বিরুদ্ধে উত্তাল প্রতিবাদ অরুণাচল প্রদেশ ছাত্র সংগঠনের হত্যাকারী শীঘ্রই গ্রেপ্তার করে উচিত শাস্তি বিহার দাবিত অরুণাচল প্রদেশ ছাত্র সংগঠনে উলিয়ালে বিশাল প্রতিবাদী রেলি আকাশদ্বীপৰ পৰা ৰাজভৱনলৈ আপছৱে উলিয়ালে প্ৰতিবাদী সমদল উল্লেখযোগ্য যে 16 ডিচেম্বৰত ভাৰত ম্যানমাৰ সীমান্তত উদ্ধাৰ হৈছিল প্ৰাক্তন বিধায়ক ইউমছেন মাটিৰ মৃতদেহ এছিয়াৰ প্ৰথমখন চিৰিয়াখানা হিচাপে পৰিচিত ঐতিহাসিক শিৱসাগৰৰ পহুগড়ত এতিয়া ভৰি পৰিছে বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী পক্ষীৰে দেওহাঁহ ধৃতৰাজ শেৱালী হাঁহৰ কলকলনীত মুখৰিত হৈ পৰিছে ঐতিহাসিক পহুগড় প্ৰয়োজনত জল্লাদ হবলৈ সাজু হৈছে দিছপৰীয়া বিধায়ক অতুল বৰা ফাঁচিকাটত জল্লাদৰ ভূমিকা ল'বলৈ সাজু হৈছে বিধায়ক অতুল বৰা নিজে ফাঁচিকাটৰ ৰছী টানি কঠোৰ শাস্তি দিব মন ভংগকাৰী ৰাজ্যত ঘটি থকা বনাঞ্চল ধ্বংসকাৰী কঠোৰ শাস্তিৰ দাবী তুলিলে চৰকাৰক প্ৰয়োজনত বন ধ্বংসকাৰীক ফাঁচিকাটত ওলমাবলৈ আহ্বান চৰকাৰক বিধায়ক অতুল বৰাৰ মহানগৰ সোনচালিত ব্ৰহ্মপুত্ৰৰ বুকুত চলি থকা অবৈধ বালি খননৰ বিৰুদ্ধে সৰব হৈ পৰে বিধায়কগৰাকী মুন দত্ত আৰু লাল চান নামৰ দুজন লোকৰ নেতৃত্বত বালিৰ অবৈধ খনন চলাৰ অভিযোগ বিধায়ক অতুল বৰাৰ শুকুৰবাৰে নিশা ৰহাত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা ৰহাৰ চাপৰ মুখ মাৰোৱাৰী পতি জুই জাহ গ'ল এটা বাসগৃহ চিলিণ্ডাৰ বিস্ফোৰণ হৈ এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ স্থানীয় ৰাইজৰ ভয়াৱহ অগ্নিকাণ্ডৰ ফলত দুদুল বৰা নামৰ ব্যক্তিজনৰ সম্পূৰ্ণ ঘৰটো ভস্মীভূত হয় অগ্নিকাণ্ডত বাসগৃহটোত থকা সকলো সা সম্পত্তি নথি পত্ৰ যা যায় অৱশ্যে অগ্নিকাণ্ডৰ সময়ত বাসগৃহটোত কোনো নাছিল পৰৱৰ্তী সময়ত ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হয় স্থানীয় ৰাইজৰ সহযোগত জুই নুমুৱাবলৈ সক্ষম হয় ধেমাজিত ৰাজপথত অভিযানত একেলগে নামিল জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষক দুৰ্ঘটনা প্ৰতিৰোধ কৰাৰ লক্ষ্যৰে মুখ্যমন্ত্ৰীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই জিলা প্ৰশাসনৰ শীৰ্ষ বিষয়া পৰিবহণ বিষয়াই যান বাহন পৰীক্ষা কৰাত নামি পৰিল ধেমাজি সদৰ আৰক্ষী থানাৰ সমীপত 24 ডিচেম্বৰৰ দিনটো হ'ব জাগিৰোডবাসীৰ বাবে উল্লেখনীয় দিন কিয়নো কাইলৈ বহু প্ৰতীক্ষিত তথা নৱনিৰ্মিত ৰেলৱে উৰণ সেতুৰ লগতে কেইবাটাও আঁচনি শুভ উদ্বোধন কৰিবলৈ জাগিৰোডত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মহানগৰীৰ সমীপৱৰ্তী টোপাতলৈত ভয়ংকৰ পথ দুৰ্ঘটনা ইউটাৰ্ণ লোৱাৰ সময়তে কণ্টেইনাৰত প্ৰচণ্ড খুন্দা হুণ্ডাই বাহনৰ দুৰ্ঘটনাত খণ্ড বিখণ্ড হৈ পৰা হুণ্ডাই বাহনখন সংকটজনক অৱস্থাত আটাইকেইজন আৰোহীক চিকিৎসালয়ত ভৰ্তি
রাজ্যত এম জি এনরেগার অধীনত ব্যাপক বৃত্তীয় অনিয়ম এম জি এনরেগার বৃত্তীয় খেলি মেলির অভিযোগত আটজন খণ্ড উন্নয়ন বিভাগ নিলম্বন করা হয়েছে পঞ্চায়েত আয়ুক্তর নির্দেশত নিলম্বিত আট বিডিও এম জি এনরেগার বৃত্তীয় খেলি মেলি করে নিলম্বিত শিলচরের বিডিও অবিনাশ টাই বিশ্বনাথর বিডিও রশ্মিরেখা মহন্ত ছয়দুয়ারর বিডিও অরুণ কুমার দাস পূব যোরহাটর বিডিও দ্বিজেন কুমার বরা এম জি এনরেগার অধীনত ব্যাপক বৃত্তীয় অনিয়মের অভিযোগত নিলম্বিত কাকোপথর বিডিও বর্ণালী ফুকন বিশ্বনাথর হাকোমাথা ব্লকর বিডিও গৌতম কুমার শর্মা চতিয়ার বিডিও পলক কুমার শর্মা আর শোণিতপুরের গাভরু ব্লকর বিডিও হেমকান্ত বরা পবিত্র বড়দিনলে মাজত মাত্র এটা দিন আটক ধুনিয়াকে সজায় পড়ায় তোলা হয়েছে গির্জাঘর সমূহ ডিগবৈত 1946 চনতে স্থাপিত হওয়া শিলং রোডস্থিত ক্যাথলিক গির্জাঘরত এক মনোমোহা দৃশ্য গির্জাঘরের বাহিরে ভিতরে বিভিন্ন রং বিরঙের আলোকসজ্জায় সজ্জিত করে তোলা হয়েছে কেরলের অনুশীলনত ব্যস্ততা আছে যুবক যুবতীসকল পবিত্র বড়দিনক লৈ বাইহাটা চারিআলিতো ব্যাপক উৎসাহ উদ্দীপনা দেখিবলে পোৱা গৈছে বড়দিনৰ বাবে পিঠা লাড়ু বনোৱাত ব্যস্ত হৈ পৰিছে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকল আলোকসজ্জাৰে সজ্জিত গীৰ্জা তথা বিদ্যালয় বাইহাটা চাৰিআলি কুমন নগৰত থকা ছায়েন্স স্কুল অৱ লাৰ্ণিঙত অনুষ্ঠিত কৰিলে প্ৰাগ বৰ্ডে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰিলে গীত নৃত্য 2036 ভারতত অনুষ্ঠিত হব পারে অলিম্পিক 36 চনত অলিম্পিক অনুষ্ঠিত করার বাবে কাম করে আছে ভারতে এই কথা সদরি করলে কেন্দ্রীয় যুব পরিক্রমা আর ক্রীড়ামন্ত্রী অনুরাগ ঠাকুরে 61 লাখ টকাৰে পকী দলং নির্মাণ হওয়ার পিছতো আজিলেকে দলঙেরে যাতায়াত করব নয়ারিলে রাইজে রাইজর দীর্ঘদিনের দাবি মানি দুধ নৈত নির্মাণ করা হয়েছিল এখন পকী দলং কিন্তু ঠিকাদারের হেমাহির বাবে আজিলেকে যাতায়াত করব পড়া নাই দলংখনের ডিমা হাসা পরিষদীয় নির্বাচনত বিনা প্রতিদ্বন্দ্বিতার জয়ের দিকে এটা চারি বিজেপি প্রার্থী 24 নম্বর হামৃত মনজিত নাইডিং 23 নম্বর হারাঙ্গাজাওত অমেন্দ্র হোজাই 13 নম্বর হাজাদিসাত প্রজিত হোজাই আর 10 নম্বর মাইবাং বেস্টত মোহিত হোজাই জয়ের পূর্ণ সম্ভাবনা চারি কংগ্রেসের প্রার্থী প্রত্যাহার করেছে আবেদন অসম অরুণাচল সীমান্তর বরদুমসাত নিশা উত্তপ্ত পরিস্থিতি 10 বছরের কিশোরী রহস্যজনক মৃত্যুক লো উত্তেজনা মৃত ছাত্রীগীর নাম পলি চেতিয়া এগারী শিক্ষয়িত্রী ছাত্রীগী পড়ুয়াম বলে লৈছিল অরুণাচললে ছাত্রীগীর ঘর পেঙেরি অন্তর্গত টেকেরি গাঁত দিসপুর ভূমি কেলেঙ্কারি জোরদার তদন্ত আরক্ষী গুয়াহাটীর গ্রেপ্তার মাতৃ সাতটাকি কুখ্যাত দালাল দিসপুর আরক্ষী গ্রেপ্তার করেছে 2 দালালক বরলো আরক্ষী গ্রেপ্তার করেছে আন 5টা দালালক দিসপুর আরক্ষী জালত মাটির দালাল প্রদ্যুৎ শইকীয়া আর দেবজিত নাথ ভুয়া পান কার্ড তৈয়ার করা অভিযোগত গ্রেপ্তার হয়েছে 2টা দালাল ভুয়া পান কার্ডে মাটির ভুয়া নথি বনায় বহু লোক প্রবঞ্চনা করেছিল ভরলোর বিকেবি রোডত পৰা গ্রেপ্তার হয়েছে 5টা ভূমাফিয়া ভুয়া নথিরে দীর্ঘদিনে চলাই আহিছিল অবৈধ বেহা ভূমাফিয়ার দলটোর পৰা আরক্ষী জব্দ করেছে বহু নথিপত্র জেললৈ প্রেরণ করা হয়েছে 2 দালাল আরক্ষী জিম্মাত আছে আন 3টা অরুণাচলের মেসুকাত সন্ধানহীন 13 জন সুরক্ষিত অবস্থাত আছে হোয়াটসঅ্যাপ যোগে পরিয়ালের লোকক জানালে পঙ্কজ সাইনি দুখন ইনোভা বাহন লৈ মেসুকালে গৈছিল 13 জন লোক বুধবারে সন্ধিয়া ইনোভা ভাড়া করে গৈছিল মেসুকালে ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল যে সুকন্যা